হয় নিশ্চয় ৰাজদীপ এক বজাৰ পৰা নিশা এক বজাৰ পৰা বৰ্তমানৰ যিটো পৰিৱেশ সেই পৰিৱেশেই আছে আৰু যি বি ডি বাট নোপোৱা এক পৰিৱেশ উজান বজাৰ মাছৰ বজাৰত মই প্ৰতিদিন টাইমৰ দৰ্শকসকলক পোন প্ৰথমবাৰৰ বাবে দেখুৱাইছোঁ যে উজান বজাৰৰ আজিৰ সকলোতকৈ ডাঙৰ মাছ এইটো এইটো হৈছে 18 কিলোৰ ব্ৰিগেড কাপ গতিকে ক'ৰ পৰা অনা হৈছে ব্ৰিগেড কাপটো বা এই ব্ৰিগেড কাপটো ক'ৰ পৰা অনা হৈছে মই আপোনাৰ পৰা জানিব বিচাৰিছোঁ আৰু ইয়াৰ ওজন বৰপেটাৰ পৰা আহিছোঁ কিমান কিলো আছে এইটো 18 কেজি 18 কেজি আছে 18 কেজি আছে গতিকে এয়া হৈছে যে উজান বজাৰৰ সকলোতকৈ ডাঙৰ মাছটো এই সময়ৰ ডাঙৰ মাছটো বুলি ক'লে ব্ৰিগেড কাপ 18 কেজি আৰু এইটো অনা হৈছে বৰপেটাৰ পৰা আৰু তাৰ সমান্তৰালকৈ বিভিন্ন প্ৰজাতিৰ মাছ মাছৰ যি উজান সেই উজান উজান বজাৰৰ মাছৰ বজাৰত দেখিব পোৱা গৈছে ভিডিঅ' জাৰ্ণেলিষ্ট অজয়ে দেখুৱাই আছে যে কি ধৰণে ৰৌ বৰালি ভকুৱা শিলঘৰীয়াকে ধৰি বিভিন্ন প্ৰজাতিৰ মাছে ভৰিছে উজান বজাৰৰ মাছ বজাৰ আৰু মাছৰ যি দৰ সেই দৰৰ বিষয়েও আমি জানিব চেষ্টা কৰিম আৰু আমি ভিতৰ ভাগলৈ দেখুৱাব বিচাৰিছোঁ যে ভিতৰ ভাগৰ যি পৰিৱেশ নিশা এক বজাৰৰ পৰা এনেকুৱা ধৰণৰ পৰিৱেশেই ইয়াতে বিৰাজ কৰিছে বি ডি বাট নোপোৱা এক পৰিৱেশ ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ পৰা মৎস্য ব্যৱসায়ীসকলে মাছ লৈ আহিছে গুৱাহাটী উজান বজাৰলৈ আৰু যিসকল ব্যৱসায়ী আছে সেই ব্যৱসায়ীসকলৰ লগতো আমি কথা পাতিবলৈ চেষ্টা কৰিম যে কেনেধৰণৰ এইবাৰ দৰ চলিছে কিয়নো গ্ৰাহকসকলৰ বিভিন্ন অভিযোগ থাকে যে মাছৰ দাম বৃদ্ধি হৈছে আৰু গতিকে কেনেধৰণৰ চলিছে আমি দামৰ বিষয়ে জানিব চেষ্টা কৰিম কি ধৰণৰ মাছ অনা হৈছে কেনেকুৱা দৰ 1100 কি কি হয় ইলিশ মাছ ইলিশ মাছ মাছ ক'ৰ পৰা অনা এইটো আপোনাৰ বাৰ্মা বাৰ্মা পৰা অনা হৈছে ৰাজদীপ কৈছোঁ যে ইলিশ মাছ অনা হৈছে আৰু ইলিশ মাছৰ দৰ হৈছে 1100 টকা নিৰ্ধাৰণ কৰা হৈছে আৰু তাৰ সমান্তৰালকৈ আৰি মাছ বৰালি মাছ ৰৌ বৰালি সকলো ধৰণৰ মাছে ইয়াতে উভয় নদী হৈছে আৰু উজান বজাৰৰ যি পৰিৱেশ আমি পোনপটীয়াকৈ দেখুৱাইছোঁ মই দাদা আপোনাৰ ওচৰলৈ আহিছোঁ মাছৰ দাম কেনেকুৱা ধৰণৰ ক'ৰ পৰা অনা মাছৰ দাম এতিয়া বহুত কমিছে তেনেকুৱা নহয় চৰকাৰে কোনটো মাছৰ কিমান কিমান দৰ অলপ যদি কৈ দিয়ে আৰি মাছ 800 কৰি বিক্ৰী কৰিছোঁ বৰালি মাছ 500 ভকুৱা 300 টকা কোন কোন স্থানৰ পৰা আহিছে এইবিলাক সব লোকেল মাছ হয় নদীৰ মাছ মৰিগাঁৱৰ পৰা আহিছে আহিছে গতিকে মৰিগাঁৱৰ পৰা আহিছে বুলি কোৱা হৈছে তেওঁলোকে 800 বা 500 টকা এনেকুৱা ধৰণৰ দাম নিৰ্ধাৰণ কৰা হৈছে যিয়ে বৰালি ক্ষেত্ৰত বা যি ৰৌ ৰৌৰ ক্ষেত্ৰত 500 টকা নিৰ্ধাৰণ কৰা হৈছে কিন্তু এটা কথা ৰাজদীপ ক'ব লাগিব যে ওজনৰ ভিত্তিত কিছু দামৰ সালসলনি হৈছে কিয়নো 3 কেজিৰ ঊৰ্ধত যদি হয় তেন্তে কিছু মূল্য বৃদ্ধি হোৱা পৰিলক্ষিত হৈছে আৰু আমি পোনপটীয়াকৈ এই ধৰণৰ দৃশ্য দেখুৱাই আছোঁ চিতল কিমান ওজনৰ অনা হৈছিলে আমি 5 কিলো 6 কিলো এনেকৈ ওজনৰ আনিছিলোঁ কোন জেগাৰ পৰা আহিছে মাছ হা কোন জেগাৰ পৰা অনা হৈছে মাছ এইটো আমাৰ বকো বকো কেনেকুৱা ধৰণৰ প্ৰাইচ মই মূল্য দামৰ কথা যদি কওঁ কেনেধৰণে দামটো এনে 650-700 চলি আছে কেনেকুৱা ধৰণৰ গোটেই গ্ৰাহকৰ কেনেকুৱা ধৰণৰ উৎসাহ গ্ৰাহকে আৰু ভাল পাইছে মানে ডাঙৰ ডাঙৰ মাল পাইছে দামতো অলপ কম পাইছে পুৰা ভাল পাইছে বজাৰত কিমান সময় পৰা আপুনি ইয়াতে আমি ৰাতিপুৱা 4টা বজাৰ পৰা দোকান মেলি দিছোঁ ভাল ৰাজদীপ এটা কথা মই যি পৰিৱেশ সেই পৰিৱেশ দেখুৱাবলৈ অনুৰোধ জনাইছোঁ আৰু আমি পোনপটীয়াকৈ দেখুৱাই আছোঁ প্ৰতিদিন টাইমত দৰ্শকসকলক কেনেকুৱা ধৰণৰ যি পৰিৱেশ এই পৰিৱেশ নিশা এক বজাৰ পৰা এনেকুৱা ধৰণৰ পৰিৱেশে বিৰাজ কৰিছে উজান বজাৰ মাছৰ বজাৰত আৰু এটা কথা ক'ব লাগিব যে ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ পৰা যি মাছ গুৱাহাটীত আনি উপস্থিত গুৱাহাটীত আহিছে আৰু সেই মাছৰ সোৱাদ গুৱাহাটীবাসীক দিবলৈ চেষ্টা কৰা হৈছে